Hello everyone, welcome to Smart Preps. I'm Atreyee and today we will be discussing another important topic related to CTET under Child Development Pedagogy. Amar porikha ahi ase 6th of September and I hope you all are preparing well. Aru ajir jitu amar topic hoy hetu hoise child centered education and progressive education. Kyo child centered education to progressive buli koa hoise agote kenekwa dhoroner system asile আৰু কিয় আমি চেঞ্জ কৰিছো চাইল্ড সেন্টাৰ্ড এডুকেশনৰ ক্যাৰেক্টাৰিস্টিক্স সমূহ কি হেবুৰ আমি আজি ভালকৈ বুজিবলৈ ইয়াতে চেষ্টা কৰিম ওকে সো ফাৰ্স্ট অফ অল এজ দ্য নেম সাজেষ্ট চাইল্ড সেন্টাৰ্ড মানে কি যত লৰাছলিক প্ৰাধান্য দিয়া হয় হিহতক সেন্টাৰ অফ এট্ৰাকশন বা সেন্টাৰ অফ দ্য ক্লাছৰুম বুলি কনসিডাৰ কৰা হয় আগতে যেটো আমাৰ ট্ৰেডিশনাল মেথড আছিল যেটো আমাৰ ট্ৰেডিশনাল ফৰ্ম আছিলে হেতু টিচাৰ সেন্ট্ৰিক আছিলে টিচাৰ সেন্ট্ৰিক শিক্ষক কেন্দ্ৰিক বুলিও কব পাৰো আমি যত নেকি ইট ওয়াজ কনসিডাৰ্ড যে এজন শিক্ষক তেওঁৰ গুটেখিনি বিদ্যা আছে নলেজ আছে জ্ঞান আছে আৰু তেওঁ নিজৰ যিখিনি জ্ঞান আছে হেখিনি লৰাছলি সমূহক দিব প্ৰদান কৰিব হয়নে কিন্তু ইয়াত হেই যেটো প্ৰসেস হয় হেই প্ৰসেসটোত আমি এটা পইণ্ট মিস কৰি দিও হেতু হৈছে যে শিক্ষকজনে জানে হয় কিন্তু বাচ্চাটোৱে একো নাজানা নহয় লৰাছলি সমূহে যে একোৱেই নাজানে তেওঁলোকৰ মাইন্ডটো ব্ল্যাঙ্ক স্লেট টেবুলা ৰাসা বুলি যেটো কনসেপ্ট আমি ভাবো যে লৰাছলিৰ মাইন্ডটো ব্ল্যাঙ্ক স্লেটৰ নিচিনা হয় আৰু তাক আমি যেনেকৈ ঢাল খুৱাব বিচাৰো সেই হিচাপত বাচ্চাটো ঢাল খাই যাব যেনেকৈ আমি তাক শিকাও হি তেনেকৈ শিকি আগবাঢ়ি যাব হেতু হয় যে লৰাছলি যেটো পৰিবেশত থাকে সেই পৰিবেশটোৱে তাৰ মগজুৰ ওপৰত বিকাশৰ ওপৰত এটা প্ৰভাৱ পেলায় ডেফিনেটলি কিন্তু তাৰ উপৰিও লৰাছলিৰ নিজৰ কিছুমান জ্ঞান কেনেকৈ আহৰণ কৰিব কেনেকৈ নিজৰ যেটো সাৰাউন্ডিং হয় তাক পাৰসিভ কৰিব এই গুটেইখিনি লৰাছলিৰ নিজৰো কিছুমান তাত যোগদান থাকে তেওঁলোকে নিজেও কিছুমান বস্তু ভাবিব পাৰে চিন্তা কৰিব পাৰে আৰু সেই ভাবা চিন্তা কৰাৰ যেটো লৰাছলি বিলাকৰ জন্মগত এটা বয়স অনুযায়ী যেটো তেওঁলোকৰ বিকাশ হয় হেতুক আমি গুৰুত্ব দিব লাগে আৰু চাইল্ড সেন্ট্ৰিক এপ্ৰোচটোৱে সেই যেটো কনসেপ্ট হয় তাক খুব ধুনিয়াকৈ কি কৰিছে খুব ধুনিয়াকৈ তাক আকোৱালি লৈছে আৰু এটা এনেকুৱা জাৰ্নি আমি এডুকেশনৰ মানে এডুকেশন যেটো জাৰ্নি হয় হেতু আমি এনেকে বনাব লাগে যাতে the students they don't consider they don't think that this process of gaining knowledge okay the process of education is something which is being imposed upon them তাহাতৰ জোৰ জবৰদস্তি কৰা যেন এটা প্ৰক্ৰিয়া যেন তাহাতৰ অনুভৱ নহওক সেই কাৰণে আমি চাইল্ড সেন্ট্ৰিক এপ্ৰোচ লৈ আহিছো in the field of education আগতে traditionally teacher centric asile jot niki the teacher was considered to be someone who was all knowledgeable okay he or she knew everything and whichever way the teacher will teach the child will take it okay tar kisuman disadvantages o ami dekhiboloi pao disadvantage homu jodi ami ko tetia hole tat ami dekhibole pao je prottekjon student ok equal treatment dia nohoy thik ase yat ki kora hoy je ami each child is special hey approach to ami nolo in teachers centric ki hoy all are considered what same ঠিক আছে then we have this concept of encouraging only the good students ঠিক আছে কোনবা হয়তো সায়েন্সত ভাল ম্যাথছত ভাল তাক আমি কি কৰো সেই ক্লাছটোত যেতিয়া সায়েন্স বা ম্যাথছৰ ক্লাছ চলি থাকে তেতিয়া আমি অকল সেই বাচ্চা দুটাৰ ওপৰতে গুৰুত্ব দি থাকো যাৰ ফলত কি হয় বাকি যিখিনি লৰা চলি আছে সিহঁতৰ এনেকুৱা লাগে যে এই বিষয়টো বহুত টান এই বিষয়টো মই কিয় আহৰণ কৰিব পৰা নাই হয়নে এনেকুৱা বহুত বিভিন্ন প্ৰশ্ন উদয় হয় তেওঁলোকৰ মাইন্ডত আৰু তাৰ ফলত কি হয় ডে বাই ডে সেই সাবজেক্টৰ প্ৰতি তাহাতৰ যেটো ভাল ভাব আছিল হেতু কমি কমি আহি থাকে হয়নে ইট ডাজন্ট এনকাৰেজ নট এনকাৰেজিং ওকে ইট ইজ নট এনকাৰেজিং okay and to certain extent ki hoy discrimination hobo pare discrimination hobo pare he karone
টিচাৰ চেন্ট্ৰিকৰ পৰা আমি কি কৰিলো আমি চাইল্ড চেন্ট্ৰিক এপ্ৰোচলৈকে আহিলো এতিয়া চাইল্ড চেন্ট্ৰিক এপ্ৰোচৰ কিছুমান নিজা এডভান্টেজেস আছে ডেফিনেটলি সেইকাৰণে আমি এই প্ৰসেসটোক কি কৰিছো চেঞ্জ কৰিছো সো সেইকাৰণে এবাৰ চাই লওঁ যে চাইল্ড চেন্ট্ৰিক এপ্ৰোচটো কি হয় আৰু ইয়াৰ ক্যাৰেক্টাৰিষ্টিক্স সমূহ কি হয়নে child-centered education methods prioritizes the needs, interests, okay, and abilities of students. প্ৰত্যেকটো ষ্টুডেন্টৰ যিবোৰ needs থাকে, যিবোৰ abilities থাকে, advantages থাকে, তাক highlight কৰি পেলাই lessons বোৰ prepare কৰো বা lessons বোৰ কি হয় দিয়া হয়, okay, and that ensures যে each child feels included, okay, ইয়াৰ পৰাই আমি child centered approachৰ পৰাই পিছলৈ গৈ পেলাই আমি inclusive classroom বা inclusive educationৰ conceptটো পাম, okay. It ensures that learning process is engaging, okay, সকলোৱে তাত involved হৈ আছে, engaged হৈ আছে, effective and empowering, okay, সবৰে participate কৰি পেলাই এনেকুৱা লাগিছে যে নাই এই যেটো লেসন হয় আজিৰ যেটো ক্লাস হয় হেতু মুক হিকাবৰ কাৰণে মুক particularly হিকাবৰ কাৰণে বা মুক বুজাবৰ কাৰণে এটো প্ৰেজেন্ট কৰা হৈছে হয়নে It is a shift from the traditional teacher-led instruction to student-focused learning. আগতে কি হৈছিলে টিচাৰ্স বিলাকে ক্লাছৰুমত এন্টাৰ কৰে কৰি পেলাই নিজৰ যিখিনি কবলগীয়া থাকে সেইখিনি তেওঁলোকে কৈ দিয়ে নিজৰ যিখিনি ইনস্ট্ৰাকশনস দিব লগা থাকে সেইখিনি দি দিয়ে তাৰ ফলত সবে একে নিচিনাকে বুজি নাপায় ওকে জুনে বুজি নাপায় সিহঁতে ৰট লাৰ্নিং কৰিবলগীয়া হয় ৰট মেমৰাইজেচন কৰিবলগীয়া হয় মিছাতে মুখস্থ মিছা মানে কি মুখস্থ কৰি থাকিবলগীয়া হয় আৰু মুখস্থ বিদ্যা সকলো ক্ষেত্ৰত কাম নাহে কম্পিটিটিভ এক্সামবোৰ দি আমি নিজে গম পাইছো যে মুখস্থ কৰি সব বস্তু কেতিয়াবা দৰকাৰী হৈ যায় কিন্তু সব বস্তু আয়ত্ত কৰিব পৰা নেযায় সেই কাৰণে আমি কি হয় এটো ট্ৰেডিশনাল টিচাৰ লেড instruction given যেটো instruction based system আসলে তাৰ হলনি আমি কি আনিছো student focused learning method এটা implement কৰিবলৈ চেষ্টা কৰিছো তাৰ পিছত unlike traditional approaches that emphasizes rote learning মই এইমাত্ৰ হে পইণ্টটোৱে কলো and standardized instructions আমি ভাবি লওঁ যে one মানে a particular set of instruction is suitable for all okay কিন্তু হেতু নহয় প্ৰত্যেকজন ল'ৰা ছোৱালীৰ ক্যাপাবিলিটি বেলেগ হয় সিহঁতৰ ইন্টাৰেষ্টস বেলেগ হয় আৰু সেই ভিত্তিত কি হয় এটা স্ট্যান্ডার্ড যদি আমি মেইনটেইন কৰি দিও it will not be justifying okay it will not justify the needs of each and every student right unlike traditional approaches which emphasizes rote learning and standardized instruction child-centered methods they adapt teaching strategies to the unique needs interests and pace of each student প্ৰত্যেকজন প্ৰত্যেকটা ল'ৰা ছোৱালীৰ বিষয়ে আমি ভাবি পেলাই কি হয় আগবাঢ়ো এটা চাইল্ড চেন্টাৰ্ড এপ্ৰোচত তাৰ পিছত activities are designed to encourage critical thinking problem solving and collaboration allowing students to take ownership of their learning আগতে কি আছিল যে কিছুমান নোটস দি দিলে সেই নোটখিনি লৈ ললে ঘৰত মুখস্থ কৰিলে এক্সাম দিলে জুনে যিমানখিনি মুখস্থ কৰি থাকিব লিখিব পাৰিলে তেওঁলোক পাস হৈ গল ভাল মার্কস পালে এই প্ৰসেসটো কি হয় এটা এইটো সেশনত পঢ়িলে এখিনি সেশনত পাহৰি গল ঠিক আছে কিন্তু যিকোনো বস্তু যেতিয়া এক্টিভিটিজ বেসড হয় যত ৰিজনিং ক্যাপাসিটি লাগে প্ৰবলেম সলভিং এনালাইজিং এপ্ৰোচ এটা লাগে হেতু ল'ৰা-ছোৱালীৰ কাৰণে বেছি এংগেজিং হৈ যায় হয়নে তেতিয়া ল'ৰা-ছোৱালী বিলাকৰ এটা এক্টিভিটি কৰিলে এনেও পেজ এখন পঢ়াতকে এক্টিভিটি এটাত এংগেজ হলে ল'ৰা-ছোৱালী বিলাকৰ কনসেপ্টসমূহ বেছিকৈ ভালকৈ মনত থাকে সো চাইল্ড চেন্টাৰ্ড এপ্ৰোচটোৱে এইবোৰ বস্তু আনিবলৈ যত্ন কৰিলে okay তাৰছত there are the certain key features of this particular method first to hoise personalized learning প্ৰত্যেকটো ষ্টুডেন্টৰ এবিলিটি হিচাপত কি কৰে টিচাৰজনে lesson plan tut okoman changes anibo every student learns at their own pace and has some unique interests next active participation প্ৰত্যেকজন ষ্টুডেন্টে actively participate কৰে in a child centered approach here the students are encouraged to take an active role in their education through discussions hand on projects and collaborative activities যদি কোনো প্ৰশ্নত আমি এনেকুৱা টার্ম দেখো যে ডিসকাশন হ্যান্ডস অন প্রজেক্ট কোলাবোরেটিভ অ্যাক্টিভিটিজ ঠিক আছে প্রবলেম সলভিং আৰু তাত যদি প্ৰশ্নটো চাইল্ড সেন্টার্ড রিলেটেড হয় তেতিয়া হলে সেই এইকেইটা অপশনস থাকা আনসারটোৱে আমাৰ জেনাৰেলি কারেক্ট হয় ওকে critical thinking and problem solving rather than memorizing facts students learn to analyze question and apply knowledge to real world situations
আমি ল'ৰা ছোৱালীখিনিক কিয় শিকাই আছো যাতে তাহাঁতে পিছলৈ গৈ পেলাই ৰিয়েল লাইফ প্ৰব্লেম সলভ কৰিব পাৰে তাতে নিজৰ কগনিটিভ ডেভেলপমেন্ট এপ্লাই কগনিটিভ ৰিজনিং এপ্লাই কৰিব পাৰে সেই কাৰণে এতিয়া যেতিয়া ল'ৰা ছোৱালীখিনিক আমি চাইল্ড চেণ্টাৰ্ড এপ্ৰোচ এটা পঢ়াও তাহাঁতক কি কৰো আমি ৰিয়েল লাইফ প্ৰব্লেম সলভিং এপ্ৰোচ এটা দিয়াও যাতে ইন ফিউচাৰ তাহাঁতৰ প্ৰব্লেম নহয় এনেকুৱা ফিল নহয় যে স্কুলত যিখিনি পঢ়িছিলো তাৰ পিছতো একো কামতেই নাহিলে লাইফতো সেইটো কেতিয়াও একো কামতেই নাহিলে emphasize on social and emotional development অকল getting good marks in the class should not be considered the goal of the teacher right socio emotional development is another important feature okay because we are preparing them for the future okay they are going to be the citizens of tomorrow and it is very important that a citizen has a sound mind okay information knowledge gain কৰাটো দৰকাৰী হয় no doubt but তাৰ লগতে a person should be mentally stable as well physical mental development of the child is of utmost importance this method recognizes the importance of nurturing emotional intelligence empathy and interpersonal skills alongside academic achievements now coming to some of the characteristics of child-centered approach. Here, the dignity of child is of utmost importance. ঠিক আছে ল'ৰা ছোৱালী নিজৰ আত্মসন্মানটো তেতিয়াহে শিকিব যেতিয়া আমি সৰুৰ পৰা তেওঁলোকৰ আত্মসন্মানক সন্মান দেখুৱাম যে এইটো নহয় যে অকল মই ডাঙৰ হয় মই টিচাৰ হয় সেইকাৰণে মোক চবে সন্মান কৰিব ঠিক আছে ল'ৰা ছোৱালীখিনিৰো এটা নিজা নিজা থিংকিং কেপাচিটি থাকে আত্মসন্মান থাকে সেইটোক আমি ৰেসপেক্ট কৰিব লাগিব তাহাঁতক গালি পৰাৰ আগতে বা পুতুককে বেয়াকে কৈ দিয়াৰ আগতে এবাৰ টিচাৰজনে ভাবি চোৱাটো তেওঁৰ দায়িত্ব হৈ পৰে হয়নে in this particular approach the spirit of child centered education upholds the dignity of the child in an academic and social fabric such a system of education gives due respect to the individuality of the child ঠিক আছে প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে কি ভাল পায় কি বেয়া পায় যদি ভাল পায় কিয় ভাল পায় বেয়া পালে ইটস ওকে কিয় বেয়া পায় তাৰ ৰিজনটো উলোৱাটো চাইল্ড চেণ্টাৰ্ড এপ্ৰোচৰ এটা মুখ্য ক্যাৰেক্টাৰিষ্টিক হয় তাৰপিছত there should not be any discrimination child centered education is above caste creed sex and economic and social background of the child he karne hetu child centered hoy education should not be based on one's background korpra ahi ase kuntu religion or hoy kuntu language teuluke koy ghorat mother tongue ki hoy kuntu caste or hoy ebur kotha jate while they are in the classroom ebur kothar ভিত্তিত কোনো ধৰণৰ যাতে discrimination নহয় okay hetu eta important point in child centered education there is no place for any kind of discrimination in this type of education next education is the fundamental right ami sobe jano je article 21 এর আন্ডারত আমার রাইট টু এডুকেশন এটা ফান্ডামেন্টাল রাইট হই পড়ে 86th amendment constitutional amendment actor পিছত এটো আহিছে okay so child centered education regards education as the fundamental right to every child 6 to 14 years or age of free compulsory education আছে every child is educable no matter whatever his socio-economic background is and fourthly in child-centered education, the curriculum, syllabi, and teaching are organized in accordance with the needs and interests of the children. Protect to ল'ৰা-ছোৱালীৰ needs or hisabot curriculum to frame kora hoy. Ekhiniye hoise main child-centered approach or bikhoye characteristics aru tar ki important points. Etia আমি Gardner's theory of multiple intelligence or বিষয়ে পঢ়িম এটো এই থিওরিটো আমাক কিয় লাগে কারণ এই থিওরিটো পঢ়িলে আমি গম পাম যে প্রত্যেক চাইল্ডৰ প্ৰত্যেকটো বাচ্চাৰে নিজৰ কিছুমান এবিলিটিজ আছে আৰু নিজৰ কিছুমান ইন্টাৰেস্ট আছে যেতিয়া এই ইন্টাৰেস্ট সমূহ আমি বুজি পাওঁ তেতিয়া তাৰ বেনিফিটটো কি হৈ যায় যে আমি হিহঁতৰ কাৰণে এটা ফ্ৰেন্ডলি এনভায়ৰনমেন্ট ইন দা ক্লাছৰুম আমি দিব পাৰো তাৰ লগতে হিহঁতক পিছলৈকেও গৈ পেলাই ভৱিষ্যতলৈ গৈ ক্যাৰিয়াৰ অপচনস সমূহ বাছি উলিওৱাত এজ আ টিচাৰ আমি সহায় কৰিব পাৰো এনেকে ভাবাতকে যে প্ৰত্যেকজন ল'ৰা-ছোৱালী ডাঙৰ হৈ পেলাই ডক্টৰ ইঞ্জিনিয়াৰ সায়েন্টিস্ট টিচাৰ প্ৰফেসৰ হ'ব
rather than that আমি কি কৰিব পাৰো যে তেওঁলোকৰ ইন্টাৰেষ্ট অনুযায়ী যেহেতু ইন্টাৰপাৰ্সনাল স্কিলছ ভাল হয় ইন্ট্ৰাপাৰ্সনাল স্কিলছ ভাল হয় বা হয়তো নেচাৰ ৰিলেটেড থাকি পেলাই বেছি ভাল পায় তো তেওঁলোকৰ কাৰণে এনেকুৱা ধৰণৰ career options বোৰ available আছে আৰু হেতু সৰুতে যেতিয়া শিকি যায় তেতিয়া সিহঁতৰ পিছলৈকে নিজৰ লাইনটো সিলেক্ট কৰি লোৱা সিহঁতৰ সুবিধা হয় আৰু তাৰ কাৰণে গাৰ্ডনাৰে আমাক মাল্টিপল ইন্টেলিজেন্সৰ থিওৰিটো দিছে so here the theory says that there are 8 types of intelligence okay teo aru eta 9th existential intelligence or kotha koise kintu holeo ami yate he 8 jiketa intelligence ase he 8ta intelligence hetur bikhoye besi bhalkoi porhim aru tat besi gurutto dim okay his proposal highlights diverse ways in which people learn and solve problems okay such as through linguistic logical and spatial abilities okay ইয়াতে ফাৰ্স্টতে আমি চাই লওঁ যে আঠটা ইন্টেলিজেন্স কি হয় তাৰ পিছত আমি ইন ডিটেইলছ ডিসকাস কৰিম ওকে কাৰবাৰ ভিজুৱেল ইন্টেলিজেন্স ভাল হ'ব পাৰে কাৰবাৰ ভাৰ্বাল লিংগুইষ্টিক ইন্টেলিজেন্স ভাল হ'ব পাৰে কোনবা এজন মানুহৰ ইন্টাৰপাৰ্সনাল স্কিলছ ভাল হ'ব পাৰে কথা পাতাত মানে পুতুকে গৈ প্লে গ্ৰুপ ডিসকাশনসে হওক বা নিজৰ পইণ্টটো ৰাখাত তেওঁৰ সুবিধা হ'ব পাৰে কাৰবাৰ ইন্ট্ৰাপাৰ্সনাল নিজৰ ফিলিংছ ভালকে বুজি পাব পাৰে ইন্ট্ৰস্পেক্ট কৰাত হে মানুহজন ভাল হ'ব পাৰে হয়নে তাৰছত কাৰবাৰ লজিক্যাল ম্যাথমেটিক্যাল ৰিজনিং কাৰবাৰ ভাল হ'ব পাৰে হয়নে কোনবা ম্যাথছ প্ৰবলেম সলভিংত বেছি এক্সপাৰ্ট হ'ব পাৰে দেন মিউজিক্যাল যোনে ৰিদম ভালকে বুজি পায় সাউন্ডস বুজি পায় যোনে মিউজিকৰ নোটস ভালকে বুজি পায় ঠিক আছে এবোৰ কিছুমান ইনবৰ্ন ট্যালেন্ট লৰাছলি সমূহৰ থাকে আৰু যেটো ইনবৰ্ন আছে তাক যদি আমি আৰু ব্ৰাশ আপ কৰিব পাৰো দেন ডেফিনেটলি দ্যাট ইজ গোইং টু হেল্প দ্য চাইল্ড বেটাৰ হয়নে কাৰবাৰ বডি ইট ক্যান বি কাইনেস্থেটিকত কোনবা হয়তো খুব বেছি ভাল ফিজিক্যালি ফিট হয় ওকে তাক আমি স্পৰ্টছত ভালকে ৰিপ্ৰেজেন্ট হি আমাক গইপলে পিছত আমাৰ ষ্টেটক বা আমাৰ কান্ট্ৰিক পিছত স্পৰ্টছত ৰিপ্ৰেজেন্ট কৰিব পাৰে এন্ড ইট ইজ ভেৰি ইম্পৰ্টেন্ট ফিজিক্যালি ফিট হোৱাটো বেলেগ এটা অকল যে একাডেমিক লাইনতে গৈ পেলাই ৰিপ্ৰেজেন্ট কৰিব পাৰে কান্ট্ৰিক তেনেকুৱা কথা নাই হয়নে দে ক্যান শাইন ইন মাল্টিপল ফিল্ডস এন্ড লাষ্টলি উই হ্যাভ নেচাৰালিষ্টিক কোনবা যোনে হয়তো নেচাৰক বেছি ভাল পায় হয়নে তাৰ কাৰণে লাইফ সায়েন্স পঢ়িলে বেটাৰ হ'ব ইন ফিউচাৰ rather than doing some rather than getting involved in mathematical problem solving or maybe music tatke tak jodi ami nature related subjects পঢ়াব পাৰো তেতিয়া হলে সেই ষ্টুডেন্ট জনৰ বেছি উপকাৰ হ'ব এতিয়া আমি ইয়াতে চাম যে প্ৰত্যেকটো ইন্টেলিজেন্সৰে লৰাছলিয়ে কি কৰিব পাৰে বা হয়তো তেওঁলোক কিহত ভাল হয় ফাৰ্স্ট টু আহিছে visual spatial intelligence these people they can read and write okay well for enjoyment nije koriye bhal pai nije likhi ba porhi teoluke bhal pai kitab porhi bhal pai hoyto khub bhal poem likhibo pare story likhibo pare in future are good at putting puzzles together ঠিক আছে now puzzle solving in future competitive exam to kamot ahibo pare interpret pictures graphs and charts well CTET june dise gome pai okay aru CTET buliye nohoy banking reasoning SSC sobote dorkar hoy enjoy drawing painting and visual arts kunbai jodi bisare tetia hole in further in field of art to teoluke pursue koribo pare recognize patterns easily okay so bibhinno professionot enikwa dhoroner talent bur dorkar hoy aru ami jodi agote sinaki kori lobo paru je kuntu bachar ki talent ase tetia ami tak hetu fieldot besi bhalke agwai loi jabo parim next to ahise linguistic verbal intelligence here they remember written and spoken information well okay they enjoy reading and writing debate speech diat bhal debate koribo pare persuasive speech dibo pare hoine are able to explain things well teachers o hobo paribo in future if they want to right and use humor when telling stories ajikali to stand up platform bur kiman choli ase okay teluk storyteller hobo paribo teluke humor use koribo paribo entertain koribo paribo beleg manhok then comes logical mathematical intelligence these people are good in problem solving okay they are good in problem solving okay they enjoy thinking about abstract ideas abstract thinking sobore na thake hypothetical situation bur analyze koribo sobe nware but these people are gifted okay they are inclined towards such abstract ideas they like conducting scientific experiments
এনেকুৱা ল'ৰা ছোৱালীয়ে সায়েন্স পঢ়াটো বেছি বেটাৰ হ'ব হয়নে and can solve complex computations complex problems সমূহ solve কৰাত তাহাঁতৰ ইচ্ছা থাকে হেপাহ থাকে তাৰ পিছত আহিলে bodily kinesthetic intelligence these are good in dancing and sports ঠিক আছে ইহঁতৰ বডিটো কি হয় flexible হয় they can dance well they can participate in different sports different physical activities enjoy creating things with their hands ভাল coordination আছে হাত ভৰিৰ নিজৰ ভাল coordination থাকে এইবোৰ বাচ্চাৰ have excellent physical coordination yes true and remember by doing rather than hearing or seeing হিহঁতে নিজৰ body movements use কৰি পেলাই যেতিয়া কোনবা এটা কাম কৰে তেতিয়া হেতু তাহাঁতৰ বেছি ভালকে মনত থাকে rather than কিবা এটা বস্তু চাই বা শুনি কৰাছে তাৰ পিছত আহিলে musical intelligence they enjoy singing and playing different types of instruments okay recognize musical patterns and tones easily amar kiman etu fieldot kiman bhal bhal manu ase jodi eta example diu amar moromor Zubinda hoine teo BSc পঢ়িছিলে পঢ়া পিছত আধাতে এৰি পেলাই then he had this journey which is one of the most remarkable journeys okay and teo eta speciality asile je jikono instrument khub kom samoyor bhitorte teo bojabole hiki goisile so although he was মানে মাল্টি ট্যালেন্টেড পারসন কিন্তু তেওঁৰ মিউজিক্যাল ইন্টেলিজেন্স আছিল আৰু হেতু পাৰজিও কৰিলে কাৰণে আমি আমাৰ জুবিনদা পালো হয়নে সো ৰিমেম্বাৰ songs and melodies মাল্টিপল ল্যাঙ্গুৱেজত তেওঁলোকে গান সান গাব পাৰে হয়নে শিকি লব পাৰে পুতুকে আয়ত্ত কৰি লব পাৰে have a rich understanding of musical structure rhythm and notes okay then musical intelligence or pisot ahile amar interpersonal intelligence ebur manhe ki kore they can communicate well verbally thik ase bhalke kotha patibo pare public relations ot ihotor eta hold fieldot eta hold thakibo enukwa lora sali are skilled at non verbal communications as well okay see situations from different perspectives beleg manhor perspective u tahate bujibole bisare ba buji pai কিছুমান মান থাকে অকল নিজৰ যেটো পইণ্ট হেতুহে তেওঁলোকে ৰাখিব বেলেগৰ পইণ্টস তেওঁলোকে বুজিব নুখুজে কিন্তু যাৰ ইন্টাৰপাৰ্সনাল স্কিলস ভাল হয় তেওঁলোকৰ হেখিনি শক্তি আছে যে তেওঁলোকে বেলেগৰ পাৰ্সপেক্টিভও বুজিব পাৰে see situations from different perspectives and then create positive relations with others public relationৰ এটো খুব এটা দৰকাৰী এয়া হয় কোনবাই যদি সিভিল সার্ভিসত যাম বুলি ভাবিছে তেতিয়া হলেও interpersonal intelligence is important interpersonal skills are important টিচাৰ্ছৰ কাৰণেও খুব ইম্পৰ্টেন্ট হয় নিজৰ পাৰ্সপেক্টিভটো লৈ পেলাই হেতু ইম্পোজ কৰাতকে লৰাছলিৰ পাৰ্সপেক্টিভটো বুজাটো খুবেই দৰকাৰী গুড কমিউনিকেশন স্কিলস থাকাটো এজন শিক্ষকৰ বাবে বহুত গুৰুত্বপূৰ্ণ আৰু তেওঁ সদায় এপ্ৰোচেবল হ'ব লাগিব যাতে লৰাছলিয়ে গৈ পেলাই প্ৰশ্ন সুধিব পাৰে হেতু সাহস তেওঁলোকে কৰিব পাৰে হে মানুহজনক সুধা resolve conflicts in group settings এজন টিচাৰৰ ইয়াতকে ভাল কোৱালিটি কি হ'ব পাৰে when the class is chaotic the teacher should know how to handle that situation okay then we have intrapersonal intelligence ebur manhe ki hoy they analyze strengths and weaknesses well introspect koribo pare nijor strengths and weaknesses bur bhalke teoluke buji pai okay enjoy analyzing theories and ideas okay they have excellent self awareness introspect koribo para manu ejonor self awareness bhal hoboe right understands the basis for his or her motivation and feelings ঠিক আছে নিজকে জনে ভালকে বুজি পায় তেও এটো জানে যে what can drive what can motivate that person okay what can kind of give him a trust to do better work okay and how his feelings are কোনটো পইণ্টত কি ফিল কৰি আছে হেতু intrapersonal skills intelligence থাকা মানুহে ভালকে বুজি পায় and lastly we have the naturalistic intelligence ebur manhe ki hoy teoluke botany zoology enukwa subjects bur bhal pai nature related interactions tahate besi posondo kore okay besi socialize kori hoyto bhal na pai categorize and catalog informations easily যেটা আমি zoology বা botany পঢ়ো এটা particular family তাৰ পিছত তাৰ আন্ডাৰত সাব গ্ৰুপ সাব ডিভিশনস কি আহিব হেবুৰ মনত ৰাখাত ইমান ইজি নহয় সবে বায়োলজি পঢ়িছো আমি জানো হয়নে এনিমেল কিংডম প্লান্ট কিংডম ঠিক আছে প্ৰত্যেকবোৰ ডিভিশনস আৰু ক্যাটেগৰাইজেশন মনত ৰাখাটো সহজ নহয় কিন্তু যিবোৰ লৰাছলিৰ নেচাৰালিস্টিক ইন্টেলিজেন্স থাকে তেওঁলোকৰ কাৰণে হেতু ৰিলেটিভলি ইজিয়াৰ হৈ যায় ইমানবোৰ ইনফৰমেশন আন্ডাৰ ডিফাৰেন্ট ক্যাটেগৰিজ তেওঁলোকে আয়ত্ত কৰি লব পাৰে they enjoy camping gardening hiking okay nature related activities বেছি পছন্দ কৰে exploring the outdoors এটা
অফিস সেটআপত কাম কৰাতকে যদি আউটডোৰছত কাম কৰিবলৈ পায় সাইট ভিজিটস কৰিবলৈ পায় তেতিয়া তেওঁলোক বেছি কন্টেন্ট হৈ থাকে ওকে dislikes learning unfamiliar topics that have no connection with nature যেটো মই অলপ আগতে মেনশন কৰিলো যে অফিস সেটআপ এটাতকে যদি বাহিৰত ওলাই যায় নেচাৰৰ লগত কানেক্ট কৰে ৰিলেট কৰে হেনেকুৱা কামত তেওঁলোকে বেছি ভাল কৰিব ঠিক আছে so these are the 8 type of intelligence which were given by Gardner okay মই আশা কৰো যে আজি আমি যেটো থিওৰি পঢ়িলো আৰু যিখিনি চাইল্ড সেন্টাৰ্ড এপ্ৰোচ আমি চালো হেখিনি আপোনালোকে বুজি পাইছে আৰু যদি ইয়াৰ ৰিলেটেড কিবা ডাউট আছে তেতিয়া হলে কমেন্ট সেকশনত জনাব ওকে এন্ড আই হোপ ইউ অল আৰ প্ৰিপেয়াৰিং এন্ড ৰিভাইজিং ওয়েল নেক্সট ক্লাছত আমি আকৌ লগ পাম আৰু এটা ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিম তেতিয়ালৈকে আপোনালোক সবে ভালে থাকক আৰু ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিব আমাৰ চেনেলটোক সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ সো মাচ কিপ ওয়াচিং বাই বাই